আজি দেশৰ প্ৰধানমন্ত্ৰীয়ে দেশবাসীক 1 জানুৱাৰীতে আপোনাৰ একাউণ্টত 2000 2000 কৰি 4000 টকা দিব। কোনসকল ব্যক্তিয়ে পাব এই ভিডিঅ'টোৰ জৰিয়তে গম পাব। ভিডিঅ'টো আগলৈ যোৱাৰ আগত সৰু এটা ৰিকুৱেষ্ট, অসম টেক চেনেলটো যদি প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। আহক আজিৰ ভিডিঅ' আৰম্ভ কৰোঁ। আজি দেশৰ প্ৰধানমন্ত্ৰীয়ে 1 জানুৱাৰীতে কৃষকসকলৰ একাউণ্টত 2000 2000 কৰি 4000 টকা দিনৰ ঠিক 12:30 বজাৰ লগে লগে একাউণ্টত DBTৰ জৰিয়তে ভৰাই দিব। যদি আপুনি যদি এজন কৃষক হয় তেনেহ'লে আপোনাৰ কাৰণে বহুতো ডাঙৰ উপহাৰ দিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। যদি এতিয়ালৈকে যদি আপোনালোকে যদি একাউণ্টৰ ষ্টেটাছটো যদি চেক কৰা নাই তেনেহ'লে ষ্টেটাছটো চেক কৰি ল'ব। যদি আপোনাৰ একাউণ্ট একটিভ হৈ আছে তেনেহ'লে আপোনাৰ একাউণ্টত আহিব, যদি ইনএক্টিভ হৈ আছে তেনেহ'লে আপোনাৰ একাউণ্টত নাহিব। ইয়াত দেখিব পাইছে ৰিলিজ 10 ইনষ্টলমেণ্ট আণ্ডাৰ PM কিষাণ, ৰিলিজ অফ 1 জানুৱাৰী 2022 12:30 12:30 বজাৰ লগে লগে একাউণ্টত দেশৰ প্ৰধানমন্ত্ৰীয়ে কৃষকসকলৰ একাউণ্টত 2000 2000 কৰি 4000 টকা পঠাব। ষ্টেটাছটো চাব হ'লে অলপ তললৈ আহিব। তললৈ অহাৰ পাছত ইয়াত বহুতো অপশ্যন দেখিব পাইছে। ইয়াত বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত দেখিব পাইছে আধাৰ নম্বৰ, একাউণ্ট নম্বৰ, মোবাইল নম্বৰ। আপুনি একাউণ্ট নম্বৰত ক্লিক কৰি দিব। একাউণ্ট নম্বৰটো ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত একাউণ্ট নম্বৰটো বঢ়াই দিব। মই একাউণ্ট নম্বৰটো বঢ়াই দিওঁ। মই একাউণ্ট নম্বৰটো বঢ়াই দিলোঁ। বঢ়াই দিয়াৰ পিছত গেট ডাটাত ক্লিক কৰি দিব। গেট ডাটাত ক্লিক কৰি দিয়াৰ পিছত ইয়াত দেখিব পাইছে 10 নম্বৰ ইনষ্টলমেণ্ট পে'মেণ্ট প্ৰচিড হৈ আছে। এনেকৈ যদি আপোনাৰ ষ্টেটাছটো যদি শ্ব' হৈ আছে আপোনালোকৰ তেনেহ'লে জানিব যে আপোনাৰ দিনৰ ঠিক 12:30 বজাৰ লগে লগে আপোনাৰ একাউণ্টত পইচা সোমাব।